কৃষক নেতা অখিল গগৈ ৰুগিয়া মাতৃৰ কাষত দিল্লীৰ ঐতিহাসিক উলংগ প্ৰতিবাদৰ নেতাৰ সৈতে কা বিৰোধী 70টা সংগঠনৰ প্ৰতিনিধি দল। বৃহস্পতিবাৰে যোৰহাট চেলেংহাটত থকা অখিল গগৈ বাসগৃহত উপস্থিত হৈ কা বিৰোধী 70টা সংগঠনৰ নেতৃবৰ্গৰ লগতে উপস্থিত হয় দিল্লীত কেম্প বাতিলৰ দাবীত ঐতিহাসিক উলংগ প্ৰতিবাদ সাব্যস্ত কৰা প্ৰতিবাদকাৰীসকল। অখিলৰ ৰুগীয়া মাতৃৰ আশু আৰোগ্য কামনা কৰি অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসমৰ সভাপতি ৰুবুল দাসে কয় যে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন এইখন ফেচিষ্ট চৰকাৰে অখিলৰ ওপৰত যি অত্যাচাৰ চলাইছে, যিধৰণে অখিলৰ কণ্ঠ ৰুদ্ধ কৰাৰ অগণতান্ত্ৰিক প্ৰচেষ্টা অব্যাহত ৰাখিছে, এয়া অসমৰ ৰাইজে চাই আছে। আৰু সমাগত বিধানসভা নিৰ্বাচনত ইয়াৰ যোগ্য প্ৰত্যুত্তৰ অসমক ভাল পোৱা প্ৰতিজন অসমীয়াই দিব। তেখেতে অখিলৰ মাতৃৰ আশু আৰোগ্য কামনা কৰি পুনৰ কয় যে বিগত 8 মাহ ধৰি চৰকাৰে বিভিন্ন ষড়যন্ত্ৰ কৰি মাতৃৰ সহিতে পৰিয়ালৰ কাষৰ পৰা কৃষক নেতাগৰাকীক আঁতৰাই ৰাখিছে। এই পাপে সৰ্বা হিমন্তক নিশ্চিতভাৱে এদিন চুব। কা কেতিয়াও অসমে নামানে আৰু কা বিৰোধী পুনৰ আন্দোলন আৰম্ভ কৰা হ'ব বুলি কয় ৰুবুল দাসে। আনহাতে টাইপাৰ কাৰ্যকৰী সভাপতি লোহিত গগৈও ধিক্কাৰ দিয়ে চৰকাৰখনৰ এই ফেচিষ্ট চৰিত্ৰক। অখিলৰ মাতৃৰ কুশল কামনা কৰি টাইপাৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে কয় যে কা আন্দোলন প্ৰবল ৰূপত আকৌ গঢ়ি তোলা হ'ব, কেতিয়াও কা মানি লোৱা নহয়। এই আন্দোলন এতিয়া অসমবাসীয়ে এক মহা বিপ্লৱৰ দিশে লৈ যাব। বিনা চৰ্তে কা বিৰোধী কৃষক নেতাগৰাকীক মুক্তিৰ দাবী জনালে শ্ৰী গগৈয়ে। আনহাতে অধিবক্তা কৃষ্ণা শৰ্মাই এনেদৰে অখিলক বন্দী কৰি ৰখা কাৰ্যক তীব্ৰ গৰিহণা দিয়ে আৰু এগৰাকী মাতৃৰ প্ৰতি কৰা এয়া চৰম অন্যায় বুলি উল্লেখ কৰে। অখিল ৰাইজৰ কণ্ঠ হোৱাৰ বাবেই চৰকাৰে এই কণ্ঠ কৌশলগতভাৱে কাৰাগাৰত ৰাখি অসম বিৰুদ্ধে কাম কাজ কৰিছে। উল্লেখযোগ্য যে আজি অখিল গগৈ ৰুগীয়া মাতৃৰ প্ৰিয়দা গগৈয়ে বজ্ৰকণ্ঠে সংবাদ মাধ্যমৰ আগত কয় যে মই এইখন চৰকাৰক বহুবাৰ কলো অখিলক এৰি দিবলৈ, কিন্তু তেওঁলোকে কথা নুশুনে, মাকৰ বেদনা তেওঁলোকে নুবুজে। তেওঁ কৈছে যে তেওঁৰ ল'ৰাৰ ওপৰত বিশ্বাস আছে। ৰাইজৰ বাবে তেওঁ আজি জেলত আছে আৰু এদিন ৰাইজৰ জয় হ'ব বুলি ব্যক্ত প্ৰকাশ কৰে। অখিল গগৈ কৃষক মুক্তি সংগ্ৰাম সমিতি চেক্ৰেটৰী অখিল গগৈৰ ঘৰত আজি মাৰ গাঁও সুস্থ বুলি শুনি আজি পুত্ৰৰ পৰা 10 মাহে যেতিয়া মনৰ বুকুৰ ল'ৰাজনক আজি 10 মাহে দেখা নাই, ময়ো মাতৃ হিচাপে গম পাওঁ যে আজি কি বেদনাত তেখেতে আজি ভুগি আছে। যদিও আজি জাতিৰ কাৰণে তেখেতে আজি তেখেতে নিজৰ কোনো স্বাৰ্থৰ কাৰণে কিন্তু আজি জেলত থকা নাই, আমি সেইটো জানিব লাগিব। আজি আমাৰ অসমীয়া জাতি আজি আমাৰ অসমৰ শদিয়াৰ পৰা ধুবুৰী ৰাইজৰ কাৰণে আজি তেওঁ আছে। কোনো ধৰণৰ ক্ৰিমিনেল কেছ কৰা নাই, কোনো ধৰণৰ একো কৰা নাই। তেওঁৰ ওপৰত যিটো আইন গোচৰ এটাৰ পিছত এটাৰ লগোৱা হৈছে, আনলফুল প্ৰিভেনশ্যন এক্ট লগোৱা হৈছে, সেইটো মই আজি অধিবক্তা হিচাপে কৈছোঁ, ইলিগেল। আজি সেনেকুৱা ধৰণৰ কোনো ধৰণৰ ছেকশ্যন তেখেতৰ তাত লগাই তেখেতক আজি এনেকৈ কাৰাবন্দী কৰি ৰাখিব নোৱাৰে আৰু চৰকাৰে সেইটো কথা জানিব লাগে। আজি বিভিন্ন ধৰণৰ তেওঁলোকে যি মাটি ভেটি আজি ৰক্ষা কৰিম বুলি আহিছিল সেইটোতো কৰাই নাই। তাৰ উপৰি আমাৰ অসমীয়া জাতিৰ কাৰণে, ভাষাৰ কাৰণে যোনে মাত দিছে তাৰ যিটো ধৰণৰ অত্যাচাৰ মানসিকভাৱে শাৰীৰিকভাৱে কৰিব ধৰিছে সেইটো যেন বন্ধ কৰি আজি অখিল গগৈ সোনকালে মুক্তি দিয়ক আৰু মাকৰ যি আজি এই আৰু বেমাৰৰ সময়ত আজি পুত্ৰ ওচৰত নাই, গতিকে তেখেতক আজি ল'ৰাৰ তেখেতৰ ওচৰত আজি অতিশয় দৰকাৰ। গতিকে সেই আহ্বান জনাইছোঁ চৰকাৰক যেন তেখেতক সোনকালে মুক্তি দি আজি আমি যিটো প্ৰতিবাদ আজি আমি উলংগৰ প্ৰতিবাদ আমি 7 জানুৱাৰীত কৰা হৈছিলে, সকলো নেতৃত্ব ইয়াতে আমি আহিছোঁ মাৰ খবৰ ল'ব আৰু ইয়াৰ দৰে আমি জনাব খুজিছোঁ যে আমাৰ এই যি জাতিৰ কাৰণে আজি যুদ্ধ কৰি যি আজি জেলত আছে তেখেতক যেন সোনকালে মুক্তি দিয়ে আৰু মাৰ আৰোগ্যও কামনা কৰিছোঁ। ধন্যবাদ। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইমছ।